টেঙাখাত ৰাজহুৱা প্ৰেক্ষাগৃহৰ পিতনিত উদ্ধাৰ মৃতদেহ। টেঙাখাত বজাৰৰ সোমাজতে অৱস্থিত টেঙাখাত ৰাজহুৱা প্ৰেক্ষাগৃহৰ পিছফালে থকা দ পিতনিত আজি এটা মৃতদেহ উদ্ধাৰ হোৱা ঘটনাই অঞ্চলটোত চাঞ্চল্যই বিৰাজ কৰা পৰিলক্ষিত হৈছে। ইয়াৰ স্থানীয় লোকে উপঙি থকা অৱস্থাত মৃতদেহটো দেখা পোৱাৰ পিছত টেঙাখাত আৰক্ষীক খবৰ দিয়ে। খবৰ পোৱাৰ লগে লগে টেঙাখাত আৰক্ষী আৰু ৰাজচক্ৰ বিষয়া আহি ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহটো পানীৰ পৰা তুলি অনাৰ ব্যৱস্থা কৰে। মৃতদেহটো দিহিং কিনাৰ নেপালী গাঁৱৰ কুৰবান আলীৰ পুত্ৰ প্ৰায় 35 বছৰীয়া পাপালু আলী বুলি চিনাক্ত কৰা হয়। ইয়াৰ পিছতে আৰক্ষীয়ে মৃতদেহটো চমজি লয় আৰু মৰণোত্তৰ পৰীক্ষাৰ বাবে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণৰ ব্যৱস্থা গ্ৰহণ কৰে। আপোনাৰ চাৰিচকীয়া বাহনখনৰ বাবে অসুবিধাৰ সন্মুখীন হৈ আহিছে নেকি? আপোনাৰ বাহনখনৰ যিকোনো ধৰণৰ চাৰ্ভিচিঙৰ বাবে আজিয়ে আহক টেঙাখাত চিভ মটৰ্ছ ৱৰ্কশ্বপলৈ। অত্যাধুনিক প্ৰযুক্তিৰে উন্নত মানদণ্ডৰে সকলো ধৰণৰ চাৰিচকীয়া বাহনৰ চাৰ্ভিচিং, এলাইনমেণ্ট, ডেণ্টিং এণ্ড পেইণ্টিং, অত্যাধুনিক প্ৰযুক্তিৰ ৱাশ্বিং এণ্ড পলিচ, যিকোনো প্ৰকাৰৰ চাৰিচকীয়া বাহনৰ স্পেয়াৰ পাৰ্টছ, এয়াৰ এণ্ড নাইট্ৰজেন ফিলিঙৰ লগতে এক্সিডেণ্টেল ক্লেইমছ কৰাৰো সুবিধা আছে। গতিকে দেৰি নকৰিব, আজিয়ে আহক চিভ মটৰ্ছলৈ। আমাৰ ঠিকনা টেঙাখাত, নিয়েৰ পুৰণা পেট্ৰল পাম্প, টেঙাখাত, ডিব্ৰুগড় 78613। যোগাযোগৰ নম্বৰ 7002325251, 8486052518, 99544188।